নমস্কাৰ সকলোকে চাকৰি সম্বন্ধীয় আন এটা ভাল খবৰ আজি আপোনাক দিব লৈছোঁ আৰু সেইটো হৈছে যোৰহাট ৰেইন ফৰেষ্টত কেইটামান পোষ্ট ওলাইছে আৰু ইয়াত দিছে ৱাকিং ইণ্টাৰভিউ হ'ব কি পোষ্ট ওলাইছে আৰু কোৱালিফিকেশ্যন কিমান লাগিব ডিটেইলছ জানি লোৱা হওক ইয়াত দিছে A walk-in interview is scheduled to be held on 28 December 2023 from 9:30 a.m. onwards at ICFRE Rainforest Research Institute, Jorhat, Assam for engagement of field assistant to work under the consultancy project as details below. Here is it. Aru project as silog project to kidise bamboo resource mapping in the state of Assam. Duration is initially for 1 year. Total post silog sota field assistant. আৰু তেওঁলোকৰ কোৱালিফিকেশ্যন চাই লওক কি লাগিব 12 পাছ সায়েন্স আৰু ডিজায়াৰেবল দিছে গ্ৰেজুৱেশ্যন কেণ্ডিডেট হেভিং ৱৰ্কিং নলেজ অন বেম্বো উইল বি প্ৰিপেয়াৰ্ড যিসকলে ইতিমধ্যে গ্ৰেজুৱেট উইথ আপোনালোকৰ যদি বেম্বো কিবা প্ৰজেক্টৰ ওপৰত নলেজ আছে বা এক্সপিৰিয়েঞ্চ আছে তেতিয়া আপোনালোক বিশেষভাৱে গুৰুত্ব দিব দিছে আৰু তেওঁলোকৰ দৰমহাৰ ক্ষেত্ৰত দিছে যে 17,000 ফিক্স আৰু দিছে দ্য পোষ্ট আৰ পিয়ৰলি কণ্টেক্সুৱেল আৰু এইজৰ ক্ষেত্ৰত দিছে যে 28 years হ'ব লাগিব আৰু ৰিলেক্সেশ্যন আছে আপোনালোকৰ 5 years SC ST 3 years for OBC আৰু দিছে ডিউলি ফিল আপ এপ্লিকেশ্যন ফৰ্ম এলং উইথ দ্য টেষ্টিমনিয়েল উইল বি একচেপ্ট অন দ্য ডে অফ ইণ্টাৰভিউ হুইচ ইজ এটাচ হিয়াৰ ইট আপোনালোকে ইণ্টাৰভিউলৈ আহোঁতে এখন এপ্লিকেশ্যন ফৰ্ম আছে মই সেইখনো দেখাই দিম এই ফৰ্মখন ফিল আপ কৰি আপোনালোকৰ লগত যিখিনি ডকুমেণ্টছ আছে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ৱৰ্কিং আপোনালোকৰ এডুকেশ্যন যিখিনি কোৱালিফিকেশ্যন সেইসমূহ লগত লৈ আহিব আৰু দিছে কেণ্ডিডেট শুড ব্ৰিং 1 passport size photograph and দিছে no TADA will be paid for attending the interview আৰু লগত ফটোগ্ৰাফ লৈ আহিব এখন আৰু ইয়াৰ যিখন আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম ইয়াত চাই লওক এইখন আপোনালোকে লগত লৈ আনিব আৰু ৱেবছাইটত গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু নাপালে হ'লেও পঠাই দিম আপোনালোকক মেইলত এইখন আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম আপোনালোকে ফিল আপ কৰিব চাই প্ৰথম দিছে পোষ্ট এপ্লাইড ফৰ কোনটো পোষ্টৰ কাৰণে ফিল্ড এছিষ্টেণ্ট হয় আপোনালোকৰ নেম দ্য প্ৰজেক্টটো আছে বেম্বো ইয়াত ফটোগ্ৰাফখন লগাই দিব তাৰপিছত নেম অফ দ্য এপ্লিকেণ্ট ইয়াত দিছে ফাদাৰ্ছ এণ্ড হাজবেণ্ড নেম এনিৱান ডেট অফ বাৰ্থ এইজৰ ক্ষেত্ৰত দিছে আৰু ৰিলিজন আপোনাৰ ছেক্সটো কোনটো হয় মেল ফিমেল এটা মেৰিটেল ষ্টেটাছ মেৰিড আনমেৰিড হ'ব আৰু কোনটো কাষ্টৰ হয় আৰু এড্ৰেছটো ইয়াত চাই লওক এড্ৰেছ আছে পাৰ্মানেণ্ট এড্ৰেছ ফোন নম্বৰ ইমেইল এইসমূহ লগতে আপোনালোকৰ যিখিনি এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিকৰ পৰা ইয়াত ভৰাব পাৰিব মেট্ৰিকৰ পৰা আপোনাৰ যিখিনি মাৰ্কছ আছে পাছিং ইয়েৰ বৰ্ড ইউনিভাৰ্চিটি এইসমূহ ভৰাব লগতে আৰু আছে লেংগুৱেজৰ ক্ষেত্ৰত আপুনি কোনটো লেংগুৱেজ লিখিব পাৰে পঢ়িব পাৰে হিন্দীৰ ক্ষেত্ৰত হওক ইংলিছৰ ক্ষেত্ৰত হওক এনি আদাৰ লেংগুৱেজৰ ক্ষেত্ৰত এনি আদাৰ লেংগুৱেজ আপোনাৰ অসমীয়াটো লিখিব পাৰে প্ৰফেশ্যনেল ইন কম্পিউটাৰৰ ক্ষেত্ৰত আপোনাৰ MS Word কোনটো প্ৰায় টিক মাৰ্ক দিলে হ'ব MS Word পাৱাৰ পইণ্ট MS Excel ৱেব ব্ৰাউজাৰিং DTP এনি আদাৰ স্পেচিফিক বিলো আৰু কিবা পায় নেকি ইয়াত দিছে প্ৰিভিয়াছ ৱৰ্ক এক্সপিৰিয়েঞ্চ তাৰপিছত আপোনাৰ যদি আপোনাৰ কিবা এক্সপিৰিয়েঞ্চ আছে ইয়াত লিখিব পাৰে আৰু লগতে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আপোনালোকক দিব লাগিবই সেইটো দিছে লাষ্ট আপোনাৰ ডিক্লেৰেশ্যন আছে ইয়াত আপোনালোকৰ আৰু জেনেৰেল কণ্ডিশ্যনসমূহ আছে যে আপোনালোকে ৰিপৰ্টিং টাইম দিছে 9:30 AM to 10:30 AM আৰু গভ এমপ্লয় হ'লেও আপোনালোকে ন' অবজেকশ্যন চাৰ্টিফিকেট লগত লৈ আনিব লাগিব আৰু এইজৰ ক্ষেত্ৰত মই ক'লোঁ ইতিমধ্যে আৰু লগত আপোনালোকৰ যিখিনি অৰিজিনেল চাৰ্টিফিকেট আছে সেইসমূহ লগত লৈ আনিব আৰু কোনো ধৰণৰ TADA নিদিয়ে ইয়াত দিছে আৰু গতিকে যিসকলৰ যোগ্যতা আছে আৰু আপোনালোকৰ এবছৰ যদি এইসমূহ জব কৰি এক্সপিৰিয়েঞ্চ লৈ ল'ব পাৰে আপোনালোকৰ পিছত ভাল চান্স বা ভাল আপোনালোকৰ সুযোগ আহিব পাৰে কাৰণ বহুতো ৰেগুলাৰ পষ্টটো তাত ওলাই থাকে গতিকে প্ৰথমবাৰ যদি ভিজিট কৰিছে আপুনি আমাৰ চেনেলত এটা লাইক কৰি দিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ